কপাল ফুলিল এজন গ্রাহকৰ। মাত্ৰ 100 টকাত পালে বিলাসী গাড়ী BMW। বিলাসী গাড়ী লোৱাৰ সপোন পূৰণ হ'ল 100 টকাত। উজনি অসমৰ ভিতৰত প্ৰথমবাৰৰ বাবে বৃহৎ উপহাৰ কুপন খেল অনুষ্ঠিত হৈছিল। স্বেচ্ছাসেৱী সংগঠন জীৱন আৰু AIDRCৰ উদ্যোগত আয়োজন হৈছিল কুপন খেলৰ আৰু এই খেলতে গোলাঘাট জিলাৰ বেটিয়নীৰ দেৱাশিষ বৰুৱাই মাত্ৰ 100 টকাৰ কুপন কাটি লাভ কৰে BMW 2GC বাহনখন। মাত্ৰ 100 টকাত গোলাঘাট জিলাৰ বেটিয়নীৰ দেৱাশিষ বৰুৱাই লাভ কৰিছে মোৰ পিছফালে থকা এখন BMW বাহন। গুদুল চিনেমা হলত অনুষ্ঠিত হোৱা উপহাৰ কুপন খেলত গোলাঘাট জিলাৰ বেটিয়নীৰ দেৱাশিষ বৰুৱাই লাভ কৰিছে এই BMW বাহনখন। এই মুহূৰ্তত মই দেৱাশিষ বৰুৱা আছে, তেওঁ যিহেতু আজি BMW বাহনখন নিবলৈ আহিছে, মই পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ। এজন সৌভাগ্যৱান ব্যক্তি, আপুনি আজি BMW বাহনখন আমি প্ৰথম পুৰস্কাৰ হিচাপে লাভ কৰিছিলে আৰু নিবলৈ আহিছে, অনুভৱটো কেনেকুৱা, কি ক'ব? ভাল লাগিছে। তাৰ লগতে খেল পৰিচালনা কৰা সমূহ কমিটিলৈ মানে থেংক দিছোঁ, মানে ইমান এখন খেল সুন্দৰভাৱে পৰিচালনা কৰিছে তেওঁলোকে। তেওঁলোকৰ চাইছোঁ সেইবিলাক মানে যথেষ্ট সুন্দৰভাৱে তেওঁলোকে নিজৰ NGOৰ ফালৰ পৰা কাম কাজখিনি চলাই আছে আৰু ভৱিষ্যতেও কৰিব বুলি আশা ৰাখিছোঁ। আনহাতে দ্বিতীয় পুৰস্কাৰ ইন'ভা গাড়ী লাভ কৰে শিৱসাগৰ জিলাৰ নাজিৰাত দেৱাশিষ শৰ্মাই। পুৰস্কাৰসমূহ লাভ কৰি আনন্দিত হৈ পৰিল ভাগ্যৱান ব্যক্তিসকল। আনহাতে ৰক্তদান, আৰ্তজনক সহায় কৰা আৰু বিশেষভাৱে সক্ষম লোকসকলক সহায় কৰাৰ উদ্দেশ্যেৰে তিতাবৰত জীৱন নামৰ স্বেচ্ছাসেৱী সংগঠনটোৱে সৰ্ববৃহৎ উপহাৰ কুপন খেল পাতি পোৱা টকাৰে তিতাবৰবাসী ৰাইজক উপহাৰ দিয়ে এখন এম্বুলেন্স। স্বেচ্ছাসেৱী সংগঠন জীৱনৰ এই পদক্ষেপক শলাগ লৈছে সকলোৱে। আমি কষ্ট কৰিছোঁ, ৰাইজৰ সহযোগিতা আছে, আমি যিমানখিনি পাৰিছোঁ আমি আমাৰ ফালৰ পৰা আমি আগবাঢ়ি গৈছোঁ। এইটো আমি সঁচা কথা ক'ব গ'লে আমি উজনি অসমৰ ভিতৰত প্ৰথম আমি প্ৰচেষ্টা কৰিছিলোঁ। তাৰপৰা এতিয়াতো আমি যিমান যেনেকৈ মানুহক আপোনাৰ আস্থা দিছিলোঁ সেইটো মতে আমি পুৰস্কাৰখিনি প্ৰদান কৰিবলৈ সক্ষম হৈছোঁ। আৰু যোনকেইজন সৌভাগ্যৱান ব্যক্তি আছিলে চবকে মই মোৰ ফালৰ আমাৰ জীৱনৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আপোনালোকৰ যোনখিনি সংবাদকৰ্মী আছে, ৰাইজ আছে, গোটেই অসমৰ ৰাইজে চবে আমাক সহায় কৰিলে, সেইটো কাৰণে চবকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। তিতাবৰৰ পৰা সাজিদ হুছেইনৰ ৰিপৰ্ট, টাইম 8।